যুবতীয়ে কাটিছে পুৰুষৰ দাড়ি চুলি। নাই কোনো দ্বিধা, নাই সংকোচ। উচ্চ শিক্ষাৰে শিক্ষিত হৈও যুৱতীগৰাকীয়ে হাতত তুলি লৈছে খুৰ আৰু কেঁচি। উপাৰ্জনৰ বাট মোকলাবলৈ ঘৰৰ সন্মুখতে খুলি লৈছে চেলুন। কৰ্মলৈ ভয় নকৰা এই যুৱতীগৰাকী বৰহমপুৰ সাকিয়নি ভেটাৰ প্ৰাঞ্জনা দেৱী। সৰুতে পিতৃক হেৰুৱাই বহু কষ্টৰে ডাঙৰ দীঘল হৈছে প্ৰাঞ্জনা, আৰু সেইবাবেই জীৱন আৰু সংগ্ৰামৰ তাৎপৰ্য উপলব্ধি কৰিব পাৰে পৰিশ্ৰমী যুৱতীগৰাকীয়ে। প্ৰতিদিনে পুৱাৰে পৰা সন্ধিয়ালৈ প্ৰাঞ্জনা দেৱীৰ চেলুনত ভিৰ কৰে ভিন্ন প্ৰান্তৰ লোকে। মুখত এটি মিঠা হাঁহি লৈ প্ৰতিদিনে সংকোচ নোহোৱাকৈ নিজ কৰ্মত ব্যস্ত হৈ পৰে প্ৰাঞ্জনা। যুৱতীগৰাকীৰ প্ৰচেষ্টাক শলাগিছে বহুলোকে। তাইৰ নেতৃত্বই আমাৰ সমাজৰ আদৰ্শ হওক, প্ৰত্যেকে চাকৰি অহাত নাথাকি স্বাৱলম্বী হ'বলৈ শিকক, আশা কৰিম তাইৰ লগতে আমাৰ বেলেগেও শিকক আৰু আমাৰ সমাজখনো আগবাঢ়ি যাব। আৰু প্ৰত্যেকেই স্বাৱলম্বিতাৰে নিজৰ কামখিনি কৰিবলৈ যদি আগবাঢ়ে, মই ভাবোঁ সমাজত কোনো দুখীয়া মানুহো নাথাকিব, কোনো সমস্যাও নাথাকিব, নিবনুৱাও নাথাকিব। পুৰুষৰ দাঢ়ি চুলি কাটি একাংশ লোকৰ পৰা ভিন্ন সময়ত সমালোচনাৰ সন্মুখীন হৈ আহিছে যদিও নিজ কৰ্মৰ সাধনাৰে সেইসকলক প্ৰত্যুত্তৰ দি আহিছে প্ৰাঞ্জনাই। এইদৰে দৈনিক চেলুনত চুলি কাটি নিজৰ ঘৰখন চলাই আহিছে উচ্চ শিক্ষিত প্ৰাঞ্জনাই। সামগ্ৰীৰ পৰা হেমন্ত দাস ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।